কলেজ শিক্ষক নিযুক্তিত ব্যাপক কেলেঙ্কারি, যোগ্য প্রার্থীক বঞ্চিত করে অযোগ্য প্রার্থীক নিযুক্তি, নিযুক্তি প্রক্রিয়াত স্থগিতাদেশ গুৱাহাটী উচ্চ ন্যায়ালয়ৰ। উল্লেখ্য যে রাজ্যের কেবাখনো মহাবিদ্যালয়ত শিক্ষক নিযুক্তি প্রক্রিয়াত হওয়া ব্যাপক খেলিমেলির বাতরি প্রতিদিন টাইমত সবিস্তারে সম্প্রচার হয়েছিল। নগাঁওর এডিপি কলেজ, রঙিয়া কলেজ আর বরমা কলেজত শিক্ষক নিযুক্তি হওয়া অনিয়মের বাতরি তথ্য সহকারে ফাদিল করেছিল আমি। ইতিমধ্যে নগাঁও এডিপি কলেজের নিযুক্তি বাতিলের নির্দেশ দিছে গুৱাহাটী উচ্চ ন্যায়ালয়ে। শেহতীয়াকৈ বৰমা কলেজৰ নিযুক্তি প্ৰক্ৰিয়াটো স্থগিতাদেশ জাৰি কৰিছে গুৱাহাটী উচ্চ ন্যায়ালয়ে। বৰমা কলেজৰ অসমীয়া বিভাগত ডক্টৰ মাধৱ সূত্ৰধৰ নামৰ প্ৰাৰ্থীগৰাকীৰ নিযুক্তিত স্থগিতাদেশ জাৰি কৰিছে ন্যায়ালয়ে। শিক্ষক বাছনিৰ এই তালিকাখনলৈ মন কৰক। বৰমা মহাবিদ্যালয় কৰ্তৃপক্ষৰ বাছনিত উঠা ডক্টৰ মাধৱ সূত্ৰধৰে লাভ কৰিছিল 55 নম্বৰ, কিন্তু তালিকাত সৰ্বোচ্চ নম্বৰ লাভ কৰিছিল ধনশ্ৰী কলিতা নামৰ এগৰাকী প্ৰাৰ্থীয়ে। ধনশ্রী কলিতায় লাভ কৰিছিল 67 নম্বৰ, কিন্তু সর্বোচ্চ নম্বৰ প্ৰাপ্তগৰাকীক বঞ্চিত কৰি 55 নম্বৰ লাভ কৰা ডক্টৰ মাধৱ পুত্ৰধৰক কিয় নিযুক্তি দিছিল সেয়া সকলোৰে বাবে অবুজহাতৰ। সেয়ে গুৱাহাটী উচ্চ ন্যায়ালয়ৰ কাষ চাপে ধনশ্রী কলিতা। বৰমা কলেজত যিগৰাকী কেণ্ডিডেট আটাইতকৈ কম নম্বৰ পাইছে তেওঁ পাইছে ডক্টৰ মাধৱ সূত্ৰধৰ গলে 55, আৰু তেওঁক চিলেকশ্যন কৰি দিছে। আৰু হৈয়ে মাধৱ সূত্ৰধৰৰ ওপৰত কেবাজনো ডক্টৰেট ডিগ্ৰীধাৰী 62, 67, 65 মাৰ্কছ পোৱা মানুহ আছে, তেওঁলোকক চিলেক্ট কৰা নাই। নিৰ্বাচক সমিতিৰ যুক্তি আছিল মাধৱ সূত্ৰধৰ ডক্টৰেট ডিগ্ৰীধাৰী, দ্বিতীয়তে মাধৱ সূত্ৰধৰ বিটিআৰৰ বাসিন্দা। আদালতত ধনশ্ৰী কলিতাৰ অধিবক্তাৰ যুক্তি, মাধৱ সূত্ৰধৰতকৈ অধিক নম্বৰ লাভ কৰা তথা ডক্টৰেট ডিগ্ৰীধাৰী বহু প্ৰাৰ্থী আছিল তালিকাত, দ্বিতীয়তে দুগৰাকী প্ৰাৰ্থীয়ে সমান নম্বৰ লাভ কৰিলেহে বিটিআৰ প্ৰাৰ্থীক অগ্ৰাধিকাৰ প্ৰদানৰ বিষয়টো উত্থাপন হয়। কিন্তু বৰমা কলেজৰ নিৰ্বাচিত প্ৰাৰ্থী ডক্টৰ মাধৱ সূত্ৰধৰৰ নম্বৰ আটাইতকৈ কম আছিল। দুয়ো পক্ষৰ যুক্তিৰ শুনা পিছত কলেজখনৰ সমগ্ৰ নিযুক্তি প্ৰক্ৰিয়াত এতিয়া স্থগিতাদেশ জাৰি কৰিছে গুৱাহাটী উচ্চ ন্যায়ালয়ে।